বহুত ডেঞ্জারেস ভিতরত মই হুমাইছো কয়নার খনি কয়নারতে যাব ন আমি তো কিমান ভিতর লকে যাব ইয়া ভিতর এই লাইটটো মানে ইয়া ঠকাই লৈছ আপুনি এই ভিতর লৈ কেনেকে যাব নি আপোনাক লোক ইয়ালে আহিব কালির এই সৌন্দর্য সাবলে পানির কালারটো আপুনি দেখি পাইছে কেনকা ধরনর কারণ কি একদম খানির পড়া Hi guys, welcome to my channel Rupam Art to World. আৰু আজি মই আপোনালোকক এটা ধুনীয়া ঠাইত ফুৰাবলৈ লৈ যাম সেই ঠাইডোখৰ নাম হৈছে ছালি মানে ছালি এনেকুৱা এটা জেগা য'ত আপোনাৰ কয়লাৰ খাদ পুৰণি ব্ৰিটিছ আমলৰ সেইবিলাক চাব পাম আৰু লগতে নেচাৰেল বিউটি আছে পাহাৰ আছে বহুত ধুনীয়া প্লেচ আৰু এই জেগাটো তিনিচুকীয়া ডিষ্ট্ৰিক্টত আছে অসমৰ আৰু লগতে লিডুৰ ওচৰতে যিহেতু আপোনালোকে জানেই লিডু কয়লাৰ কাৰণে বিখ্যাত সেই লিডুৰ ওচৰতে আছে লিডুৰ পৰা অলপ দূৰ যাব লাগিব লেখাপানী পাম আৰু লেখাপানীৰ পৰা আমি এটা ৰাজ্যতে আমি সোমাই যাব লাগিব তো বলক যাওঁ আৰু তাত যোনটো নেচাৰেল বিউটি আমি চাওঁ আমি উপভোগ কৰোঁ আমি এতিয়া আহি পাইছোঁহি ছালি ছালিৰ যোনটো ৰাস্তাটো এইফালেদি আমি এতিয়া ছালি যাম এখন ধুনীয়া পাহাৰ ধুনীয়া পৰিৱেশটো ইমান ঠাণ্ডা লাগিছে ভাল লাগিছে ইয়াত ছালি আৰু ইয়াত এতিয়া আমি এটা ব্ৰিজ পাম সেইটো পাৰ হৈ যাব লাগিব আৰু এটা বহুত ইণ্টাৰেষ্টিং বস্তু দেখাম কিন্তু এই ট্ৰেকটো দেখিছে ট্ৰেক এই ট্ৰেকবিলাক মানে আগৰ ব্ৰিটিছ আমলৈ ইয়াত মানে ট্ৰেইন চলিছিলে কিন্তু এতিয়া ট্ৰেইন চলা নাই কিন্তু আমি সেই ট্ৰেইনৰ যে ইঞ্জিনবিলাক আমি তাত গ'লে চাব পাম তো বলক নেক্সট আমি তাত গৈ চাওঁ ছালিৰ মাজত এটা ধুনীয়া পৰিৱেশ এটা দেখি পাইছোঁ ইফালে নদী আছে আৰু ৱাটাৰফল লগতে সেয়া দেখিছোঁ নহয় মানুহবিলাকে তাত খেতি কৰিছে ইমান ধুনীয়া লাগিছে নদীৰ পাৰত মই আকৌ জুম কৰি দেখাই আছোঁ আৰু আমি যিমান দূৰলৈকে গৈ থাকিম ছালিৰ একদম মেইন ভিতৰলৈকে যিমান দূৰ আমি গৈ থাকিম তো এই ট্ৰেকটোৰ লগে লগে গৈ থাকিম মানে ট্ৰেকটো বহুত আগৰ মানে ব্ৰিটিছৰ হয় সেই ট্ৰেকটো আছে আমি যোনফালে আহি আছোঁ মানে ৰাস্তাত সেইটো লগে লগে এই যোনটো ৰাস্তা হয় ৰাস্তাৰ লগে লগে এই ৰেলৱে ট্ৰেকটো গৈ আছে গৈ চাওঁ ক'ত কেনেকৈ পাওঁ ভাল লাগিব অলপ ये क्या चीज है ये ट्रॉली मैंने मतलब इसमें क्या करता है बस सामान आता है अच्छा ছালিৰ এতিয়া আৰু এটা ধুনীয়া জেগা দেখাম যিটো মানে কয়লা যোনফালে অনা হয় এতিয়া বৰ্তমান এইটো বন্ধ হৈ আছে চাগে এই খানিটোৰ নাম হৈছে উদিত খানি এই খানিটোৰ নাম হৈছে উদিত খানি 1979ত এইটো আৰম্ভ কৰিছিলে কিন্তু এতিয়া ষ্টপ বুলি লিখা আছে যিহেতু বন্ধ কৰি দিয়া হৈছে কাৰণ কি এইফালে কাম আৰু হোৱা নাই সেইকাৰণে যিহেতু কোনোবাই যাব নোৱাৰে সেইকাৰণে ষ্টপ বুলি কৰি দিছে এই খানিটো বন্ধ হৈ গ'ল মানে কি এটা জেগাত যেতিয়া হৈ যায় তাৰপিছত আকৌ বেলেগ এটা জেগাত ইহঁতে আৰম্ভ কৰে ইয়াত দেখিছে এই যে ট্ৰলিটো যোনটো লাইনটো যে আপোনালোকক দেখাইছিলোঁ এই লাইনটো তাত গৈ একদম ভিতৰলৈকে গুচি যায় তাৰ পৰা কয়লাবিলাক তেনেকৈ সেই ট্ৰলিত অনা হয় মই দেখাইছোঁ একদম ভিতৰলৈকে একদম আন্ধাৰ হৈ আছে ইয়াত এতিয়া এইটো বন্ধ কৰি দিয়া হৈছে মই বেলেগ এটা দেখাম য'ত এতিয়াও ষ্টাৰ্ট হৈ আছে এতিয়াও মানে চলি আছে কয়লা অনা হৈ আছে এতিয়া আৰু এই দাদাজনে এতিয়া ভিতৰত যাব মানে আৰু তেহেঁতৰ ডিউটি আছে এতিয়া এইটো বেলেগ এটা খানি হয় আৰু এই খানিটোত মানে এতিয়া চলি আছে মানে খানিটো এইটো বন্ধ কৰি দিয়া নাই দাদাক কেইটামান কথা সুধিম এতিয়া দাদাই এতিয়া মানে নমস্কাৰ কৰি লৈছে মই ভিতৰলৈকে সোমাই গৈছোঁ এতিয়া আপোনালোকে ভিতৰলৈ যাব ন আৰু এইটো কিমান ভিতৰলৈকে যাব ইয়াত ভিতৰত
বহুত দূর আছে আপনি 11 কিলোমিটার না আপনি কি খোজকাড়ি যাব এটি খোজকাড়ি যাব খোজকাড়ি যাব আচ্ছা ভিতর এনে অক্সিজেন পুরা থাকে মানে পুরা থাকিব না আর আন্ধার থাকিব না এই আপনার এই লাইটটো জ্বলাই লব মানে যেহেতু মানে ভিতর আন্ধার হয়ে থাকিব আর মানুষ এটিও ভিতর আছে আর আছে আর আপনার ডিউটি কিমান দিন থাকিব এটা ট্রলি অল্প দূর গেছো মানে যেহেতু বেশি দূর যাব নাই দাদা লাইট দেখাই দিছে যথেষ্ট বহুত ডেঞ্জারেস ভিতর মানে সুমাইছো কয়লার খনির ভিতর সুমাই গেছো এনেকে আপনাদের দেখি পাব অল্প দূর গেছো তার ভিতর লাইট আছে ভিতর লাইট এনেকে লাইট থাকিব আর দেখি যে এই ভিতরলৈকে যে লাইট জ্বলিছে প্রতিটি জায়গাত এনেকে অল্প অল্প লাইট থাকে আর ভিতর যথেষ্ট ঠান্ডা অল্প এনেকে সুমাই যাব লাগিব ঠিক আছে দাদা আপনি গিয়ে থাকব যেহেতু মানে বেশি দূরলৈকে যাব নাই আপনাদেরকে বহুত কষ্ট করেছে নিজের জীবনের কথা নয় হয় না ভাই ঠিক আছে ওকে থ্যাংক ইউ দাদা দাদা আপনার নাম তো জনম ইয়াতে ঠিক আছে ওকে থ্যাংক ইউ মোর নাম রূপম দাস আপনাদেরকে ইউটিউবত দেখি পাব নিশ্চয় ওকে থ্যাংক ইউ তো দাদা এটা গুছি যাব আমি ওলাই আহিছো আর দেখাইছো যে পাম্প করে যোনটো যে পানি উলিয়াই আনিছে সেইখিনি অলপ এনেকে দেখাই দিছো এটি পাম্প এনেকে আর বহুত জায়গা আছে এনেকা গোটেই পাম্প উলিয়াইছে গোটেই পানি উলিয়াইছে রঙা রঙা পানিবিল যেহেতু মাটির একদম ভিতর পানিখিনি পানির কালারটো আপনি দেখি পাইছে কেনকা ধরনের কারণ কি একদম খানিরপরা তলরপরা সেই পানিবিল উলিয়াই অনা হয়েছে যেহেতু কয়লা ওলাই কয়লা ওলার পাছত যেতিয়া থাকি যায় ওয়েস্টবিল আর মাটিবিল বেলেগভাবে ওলায় আর ট্রলির যোগেদি ওলায় আর এইখানে আপনার পানিটো উলিয়াই আনি আছে এদিকে পানি পানি পুরা উলিয়াই পেলাই দিয়া হয়েছে বাহির প্রতিটি খানির ওসরত এখনক মন্দির রাখে যেহেতু যখন ইয়াত কাম করে আছে খানির ভিতর যায় তো মা দেবী দেবী মানে কালীমূর্তি আছে মা দেবীর প্রার্থনা করে তেখেতসকলে যায় যেহেতু এটা বহু ডেঞ্জারেস কাম হয় এই নিজের জীবন জীবনলৈ কথা আছে এইখানে প্রতিটি খানির ওসর মন্দির থাকে আর সদায় ইয়াত পূজা অর্চনা করা হয় হ্যাঁ ফুল বেলপাত দিয়া হয় ইয়াতে আর তেখেতসকলে ইয়াতে পূজা করে খানির ভিতর সুমাই যাওয়া হয় এই যে খানিটা দেখিছে সেই খানির ভিতর সুমাই যাওয়া হয় সেই সেইটো যেহেতু এই খানিটা এটা বন্ধ হয়ে আছে আর এটা খানি স্টার্ট হয়েছে এতিয়া আর চারিওফালে দেখিছে নয় কি ধুনিয়া পরিবেশ পাহাড় একদম ঠান্ডা পরিবেশ একদম ভাল লাগিছে আর কিছু বস্তু আপনার দেখাম যত কাম চলি আছে বেলেগ বেলেগ পাহাড়বিল কেনেকে যাব লাগিব সেই পাহাড়বিল মাজত নই আছে মই এতিয়া আপনাদের একটা হ্যাঙ্গিং ব্রিজ দেখাম বহুত ধুনিয়া হ্যাঙ্গিং ব্রিজ আপনাদের আহি ইয়াত চাব পারিব বহুত ধুনিয়া হ্যাঙ্গিং ব্রিজ হ্যাঙ্গিং ব্রিজটো চার আগতে প্রথমতে মই এবার টলিত উঠি চাও কেনকা লাগিছে ভাল লাগিছে ট্রলিত এইখন ট্রলি হয় সেই ট্রলিত মানে কয়লা বা যাক ওয়েস্টবিল বস্তু আছে সেইবিল বাহির লই অনা হয় সেই খানিরপরা আর এই ট্রলি এতিয়াও চলি আছে বহুত আগর হয় যদিও এতিয়াও চলি আছে এতিয়া আমি হ্যাঙ্গিং ব্রিজত যাও বলক এতিয়া আমি হ্যাঙ্গিং ব্রিজত গৈ আছো যেহেতু পাহাড় ইটো পারতে কিছু কাম চলি আছে তো এইটো হৈছে হ্যাঙ্গিং ব্রিজ কয়েল ইন্ডিয়ায় এইবোৰ সব বনোৱা হয় কয়েল ইন্ডিয়ায় দেখাইছো মানে কপি আছে ইয়াত যেহেতু হ্যাঙ্গিং হয় তো হ্যাঙ্গিং হবই লাগিব বস্তুটো এই হ্যাঙ্গিং ব্রিজটো বহুত ধুনিয়া আর কপি আছে একদম তলত একদম পানি ভর্তি একদম দেখিছে এই হ্যাঙ্গিং ব্রিজ
যোন চালিত আছে বহুত ধুনীয়া আপোনালোকে আহিব পাৰিব। আমাৰ অসমত ইমান ধুনীয়া, ইমান ওচৰতে লিডুত ইমান ধুনীয়া ধুনীয়া ঠাই আছে, চাব পাৰিব। হেংগিং ব্ৰিজটো যেতিয়া পাৰ হ'লোঁ, পাৰ হোৱাৰ পাছত আৰু এখন খান্দি দেখি পালোঁ। তাৰমানে এই খান্দিটো বন্ধ কৰি দিছে, টোটেলি বন্ধ কৰি দিছে, কিন্তু পাম দি পানী এতিয়াও উলিয়াই আছে, একদম পূৰা একদম ভিতৰৰ পানীবিলাক মই সেইটো দেখাওঁ। কিন্তু পূৰা টোটেলি চিল কৰি দিয়া হৈছে, একদম পূৰা পকা কৰি দিয়া হৈছে, কিন্তু পানী এতিয়াও আহি আছে। বহুত বেলেগ এটা গেছ ইয়াত আছে, পূৰা গোন্ধটো বেলেগ হৈ আছে, ইয়াত এতিয়াও পানী মানে উলিয়াই আছে মানে। কিন্তু এইটো টোটেলি চিল কৰি দিয়া হৈছে, বন্ধ কৰি দিয়া হৈছে, বহুত আগৰ চাগে। সেইখিনি ইণ্টাৰেষ্টিং বস্তু এটা কি, পুৰণি আগৰ যে ৰেলৱে ইঞ্জিনবিলাক আছিলে, সেই ইঞ্জিনবিলাক ইয়াত এতিয়াও মানে আছে, চাব পাৰিব। মই দেখাইছোঁ ইয়াত, মই এটা মিউজিয়াম নিচিনাই আৰু ইয়াত বন্ধ কৰি থৈ দিয়া হৈছে, মই দেখাইছোঁ। ইয়াত কিছুমান নাম দি থোৱা হৈছে, 796। ইয়াত দেখাব পাৰি, উঠি দেখাইছোঁ কেনেকৈ, যিহেতু এইটো বহুত পুৰণা হৈ গ'ল, কেনেকৈ আছে নাজানো। ইয়াত কিছুমান চুইচ বোৰ্ড আছে, সেইবিলাক অপাৰেট কৰিব পাৰি, কিন্তু এতিয়া নাই যিহেতু বেয়া হৈ গ'ল। এইখিনি বহুত আগৰ হয়। এইখিনি তাৰপিছত মই আৰু এখন এখন দেখাইছোঁ, এই ইঞ্জিনটো হৈছে 1851 বনোৱা হৈছিলে। তো এই ইঞ্জিনটোত আমি উঠি চাওঁ কেনেকুৱা লাগে। সেইটো ইঞ্জিন হয়, সেইটো কেনেকৈ অপাৰেট কৰে মইতো নাজানো, কিন্তু চাগে বহুত আগতে চলোৱা হৈছিলে, কিছুমান ছিষ্টেম দিয়া হৈছে। সেই ইঞ্জিনটোত কিছুমান পাম্প আছে, কেনেকৈ মিটাৰ আছে এনেকুৱা, তো তেনেকুৱা চলোৱা হয় আগত, বহুত আগৰ কথা, 1851। বহুত ধুনীয়া লাগিছে ইঞ্জিনখিনি, এতিয়াও ধুনীয়াকৈ থৈ দিয়া হৈছে, যিহেতু এতিয়া চলোৱা নহয়, তো উপায় নাই এইখিনি। আৰু আৰু এখন ইঞ্জিন আছে ইয়াত, আৰু ইঞ্জিনটো ক'ৰ পৰা আহিছে দাদাই ক'ব, কওকচোন। এই ডাঙৰটো দাৰ্জিলিঙৰ পৰা অহা, দাৰ্জিলিঙৰ পৰা কেতিয়া অহা হ'ল এইটো? এইটো 82-83 মাজতে অহা, 82। এতিয়াও ৰানিঙত আছে এইটো? হ্যাঁ, ৰানিঙত, এতিয়াও ৰানিঙত আছে, কিন্তু এতিয়া চলোৱা নহয়। কেতিয়া চলোৱা হয় এইটো? এইটো চলোৱা নহয়, আৰু এইটো চলোৱা হয়, সৰুটো হয়, এইটো সৰু এতিয়া বিদেশৰ পৰা মানুহ আহে টু ডেজ, তো এইটো ষ্টিম কৰি আমি সিহঁতক চলাই দেখাওঁ, সিহঁতে ডিস্কভাৰী যেসব দিয়ে এইটো বস্তু। আচ্ছা আচ্ছা, এইটো কাৰণে মানে যেতিয়া বিদেশৰ পৰা যেতিয়া মানুহ আহে তেতিয়া এই ইঞ্জিনটো চলোৱা হয়, কয়লা মানে হেৰি কৰি ষ্টিম কৰি, কয়লা থৈ দিয়া হৈছে আপোনাৰ দিল্লীৰ পৰা পাৰ্মিশ্যন লৈ আহি, দিল্লীৰ পৰা পাৰ্মিশ্যন লয়, দিল্লীৰ পৰা পাৰ্মিশ্যন লৈ লয় গভৰ্ণমেণ্টৰ পৰা, যিহেতু পাৰ্মিশ্যন লাগিব তেতিয়া মানে এই ইঞ্জিনটো ষ্টাৰ্ট কৰা হয়। আপোনাক ক'লে নহ'ব, পাৰ্মিশ্যন আনিব লাগিব। ঠিক আছে, দাদাজন ইয়াতে চাকৰি কৰে, ইয়াতে কাম কৰি আছে কল ইণ্ডিয়াত, কিন্তু তেখেত আৰু 24 দিন পাছত ৰিটায়াৰ্ড ল'ব, নৱেম্বৰ 30 তাৰিখলৈকে আছে আৰু, 30 তাৰিখলৈকে। আচ্ছা, এতিয়া আপোনাৰ জন্ম ইয়াতে হৈছিলে? এইটো লাইনতে জন্ম। আচ্ছা, ওচৰতে জন্ম হৈছিলে, আৰু আপোনাৰ দেউতাই ইয়াতে কাম কৰিছিলে? তেখেতৰ দেউতাই মানে কল ইণ্ডিয়াত কাম কৰিছিলে, তাৰপিছত তেখেত, আপোনাৰ নাম? মোৰ নাম তপন ভৌমিক। তপন ভৌমিক, তপন ভৌমিক, তেখেতে সৰুৰে পৰা এই মানে কল ইণ্ডিয়াৰ লগতে জড়িত দেখি আহিছে, মাটিৰ লগত, তেখেতে কয়লাৰ লগত, ষাঠি বছৰ হৈ গ'ল তেখেতে এই জেগাতে থকা, এই চালিত থকা, চালিয়ে হৈ যায় নাম, চালিত তেখেতে সৰুৰে পৰা তেখেতৰ আধা জীৱন পাৰ কৰি দিলে, আৰু কৰ্মজীৱন তেখেতে ইয়াতে ৰিটায়াৰ্ড ল'ব, এতিয়া নৱেম্বৰ 30 তাৰিখে ৰিটায়াৰ্ড ল'ব। ঠিক আছে, থেংক ইউ, ভাল লাগিলে আপোনাৰ লগত কথা। দাদা এজনক লগ পালোঁ, তেখেত ইয়াৰ চুপাৰভাইজাৰ হয়, এই যোনটো কামবিলাক চাই আছে যে মেকানিকেল। দাদা ইয়াত কি কি বস্তু আছে ইয়াত এতিয়া? ইয়াত ইয়াত আমাৰ ইংলেণ্ডৰ সময়ৰ বস্তু কিছুমান আছে। আচ্ছা, ডেভিড আছে, লেট আছে, কিছুমান অৰিজিনেল বস্তু আছে, যিটো আমাৰ ইংলেণ্ডৰ সময়ত ব্ৰিটিছ থকা সময়ত ৰাজত্ব চলোৱা সময়ত তেতিয়া হেৰি হৈ যোৱা বস্তু কিছুমান আছে। আৰু এই বস্তুটো কি হয়? এইটো
ट्रांसफर्मारंडारग्राउंड चलवा है मेरामती किसान ठीक कर ट्रलीते लो कभार तो है ट्रेकते लगे तार माने एक इंची जो प्लेट आछे हे प्लेट तो कभार तो लगवा है कारण जो ट्रांसफर्मार तो देखिसे हे ट्रांसफर्मार तो इयात भराय दिया है आरो हे कभार तो दि दिया है कारण कि हेतु भितरत पहाड़ जेतु खानीर भितरत लई जा हबो केतेबा किबा धस पड़िब पारे किन्तु एको बेया नहय आपनी किमान दिनर पर काम करि आसे इयारे मय एते 22 बोसोर होय बास 22 बोसोर होय गेल आपनार नाम तो कि बाबुल दुआरा तेखेते 22 बोसोर पर काम करि आसे आरो बहुत दिन आसे सागे आपनार काम 13 बोसोर 13 बोसोर तेखेते इयाते काम करि आसे এই মেশিনটো হচ্ছে 150 বছৰ আগৰ মেশিন ইয়াত আছে মেড ইন ইংলেণ্ড ইংলেণ্ডৰ পৰা আনিছে আৰু এটো লেক লেক মেশিন লেক বিলাক কাটা হয় ইয়াতে যিবিলাক গাড়ী পার্টস বিলাকৰ যিবিলাক বনোৱা হয় তাত হেবিলাক কাটিং কৰা হয় 150 বছৰ আগৰ মেশিন এতিয়া ৰানিংত আছে এতিয়া চলাই দেখাইছে এতিয়া ৰানিংত আছে এই মেশিনটো বহুত ধুনিয়া ইংলেণ্ডৰ হয় আৰু बहुत खि इत देखी पा के चाहिए आज आप जथेष्टि देखा दादाक लग कर और आपलोक आशा रखिल चाल नेचरल ब्यूटी आपको देखा मैं नामी एकदम धुनिया नई एन बड़िया इन जंगल माजे माजे गई भल लगे और बतर तो बड़िया ठंडा एकदम जदि रोद दिसे किन्तु भल लागिसे एई परिवेश तो बड़ ठंडा वाओ आही गलु मान धुनिया आमि जिन्तु ब्रिज पार होइसिलु एखने ब्रिज हय आरो गाड़ी मय तात थैछु तात थै एखालदि खुसकारी तलले नामि आही ए रिभार तो पालु एतिया आमि बलक रिभार माजत जाउ मैं जोताजोर खुली लग लगे जोताजोर खुली लैसो और मोर नई देखिले मैं थको नो पानी जाबले मन जाए जी इन धुनिया जाप पानी खेलो अलग मैं जोताजोर इतना पानी मजब जा बस्तु थी गई घड़ी एक खुली थो क्या एटा भल लगे कारण परिवेश ठंडा पानी शब्द इन धुनिया परिवेश सचाके खाली जी सौंदर्य उपभोग मैं इतना बहि आसो इन धुनिया पानी ऊर इन स्पीड गई है करेन्ट आस जदि भल लगे और गोटे डाँगर डाँगर पाथर इतना के पिकनिक खा पारि इतना बहुत धुनिया लगे बड़ भल लगे के लिए चालीर एक सौंदर्य चाहिए चाली सौंदर्य वाटरफल देखी से इतना वाटरफल चेस्टा कर पार के जा मैं रास्ता विचार लगे कि बहुत करेन्ट आए इतना कारण मैं इटू पार जो जाबलगा है अलग चाह लगे रास्ता कौनफाले आए कारण वाटरफल तो जाबले इच्छा गई है जीतु बड़ करेन्ट मैं चेस्टा कर रास्ता आसे निकी ना मैं बेलेग रास्ता हम ट्राई कर मुठते जा पार निकी इंटरेस्टिंग बस्तु कि ब्रिज देखी से ना ब्रिजत खुटा ना बिना खुटा माथा लगे और माथा लगे मजद खुटा ना तैनक तो अलग पानी खेली ललो भल लगिले इतना जब लगे घर ले जाओ छालित एन्जॉय करिबो बहुत चाहिए जगह आछे छालित मैं सब देखाबो नोवारिलो आरो मैं वाटरफल जो आज जब नारण पानी बहुत बेसि करेन्ट बेसि और रास्ता ना
মই নেক্সট টাইম ট্রাই করিম যাবলে যেহেতু মই অকলে আহিছো রিক্স লবলো অলপ দিগদার হৈছে ইয়া মই যাব লাগিব গাড়ি তো আপোনালোক ছালিত আহিব আজি ছালিত আহি বহুত ভাল লাগিছে নেচারেল বিউটি বহুত ধুনিয়া আপোনালোক আহিব ইয়াত চাব আর উপভোগ করিব হেই ধুনিয়া পরিবেশ আর মোর ভিডিওটি যদি ভাল লাগিছে লাইক করিব কমেন্ট করে জনাব কেনকা লাগিছে আর চ্যানেলটো সাবস্ক্রাইব করে দিব আর এতিয়া বর্তমান আপুনি মোর ভিডিওটি কত চাইছে ইউটিউবত চাইছে না ফেসবুকত চাইছে যদি ফেসবুকত চাইছে তেতিয়া হলে ইউটিউবত গৈ রূপম আর্ট ওয়ার্ল্ড বলে টাইপ মারিব মোর চ্যানেলটো সাবস্ক্রাইব করে দিব আগলৈ আর ভিডিও আপনার মাজত আনিম তেতিয়া হলে আজিলৈ ইমানতে বাই বাই।